আলু বাদ দিও বাদ দিও করে আকো আলু খাওয়া টাটা বাই বাই তো এটা এনে অল্প উলাই যাও ভাত পানি খালো খানা আজি তামাম আসলে চিকেন আর ফ্রাইড রাইস কি উলাও এনে এনে উলাই যাও আর কিমান দর সোমাই থাকবো বর লাগে যায় নয় জানো এনে মনটো উলা উলাওকে থাকে এইটো নামঘর সদায় দেখো ইফালে অহা যাওয়া করতে সদায় দেখি যাও কিন্তু কোনোদিনে আজিলেকে সোমা হওয়া নাই সোমাও কেতিয়াবা নাম কীর্তন হয়ে থাকে প্রায় তো বাহতর পৰা ইস্কো উঠাকে বাকো উঠাকে আহি গলো আমি সঙ্গে স্টেডিয়াম ট্যুর করব যাম তো নমস্কার বন্ধু বান্ধব সকল তো নমস্কার কি খবর আপনার আশা করি সবরে ভাল মূর তো ভালে সদায় নিচাকে জুই তো আজি হব আমার স্টেডিয়াম টু সাব মন গেছে আসলে যে বঙ্গাইগাঁত মানে দেড় বছর মান হলো কিন্তু আজিলেকে স্টেডিয়ামের ভিতর গয়ে পা নাই তো ভাগিনে ব্যাডমিন্টন কিমান শিকিছিলো তার শিকিছিলা কিমান কিমান দিন ওয়ান ইয়ার না ওয়ান ইয়ার আর বায়ে তো সদায় ভাগিনক লই আহিছিল স্টেডিয়ামত সেইকাৰণে বার চিনাকি আছে সদায় আহি থাকো এনেকে থাকা আহি আহু আহুকে থাকা যায় ন সেইকাৰণে আজি এই বতৰটো অলপ ডাউৰীয়া তাৰপিছত বৰষুণ আহু আহুকে আছে হলেও আহি গলো যি অকণমান সময় আছে সেইখিনি আমি কি দিম খালি দিম ন মানুহ নাই কোনো বাৰজন চিনাকি আছে বিচাৰিলো নাই এনেই ইয়াতে সোমাই গ'লে এইটো জিম গোটেই দিনত আহিব লাগিছিল আৰু লাইটিং চাইটিঙো নাই আৰু এইফালে বাহিৰত হৈ আছে আপোনাৰ বেডমিণ্টন আৰু টাইকাণ্ডো ঠিক আছে বাহিৰত মানে চাউণ্ডটো পুৰা ইক' হৈ আছে সেইকাৰণে ভিতৰৰ পৰা আমি বকি আছোঁ আৰু বাহিৰত গৈ আপোনালোকক দেখাই আছোঁ টিকট মানে গৈ বহিবলৈ জেগা তাৰপিছত আচল ফিল্ডখন এইখন ডাঙৰে হয় বহুত বেছি ডাঙৰ হয় इतना सुंदर व्यू आ रहा है ओ हो আমাৰ টাইকাণ্ডৰ ছাৰ হয় ছাৰ নামটো ক'ব নমস্কাৰ মোৰ নাম বিজু আহমেদ ছাৰ অকণমান জনাই দিবচোন এই ল'ৰা ছোৱালীখিনি টাইকাণ্ডো টাইকাণ্ডো হয় ন এইটো টাইকাণ্ডো হয় এইটো মানে কিমান বয়সৰ পৰা শিকোৱা হয় একচুৱেলি আমাৰ ইয়াত একচুৱেলি মাৰ্চেল আৰ্ট 7 ইয়াৰ্ছৰ পৰা হয় কিন্তু আমাৰ ইয়াত 5 ইয়াৰ্ছৰ পৰা আহি আছে বহুত আমি এনেই ফিজিকেল এক্সাৰচাইজৰ কাৰণে ৰাখিছোঁ তেওঁলোকে যাতে আহে আৰু অলপ অলপকৈ শিকি আহে সৰুৰ পৰা সেই তেনেকৈ দিছে বহুত পেৰেণ্টছে ৰিকুৱেষ্ট কৰে সৰুৰ পৰা আহিবৰ কাৰণে তেওঁলোকে আমাৰ তাত আহে মানে 5 বছৰমানৰ পৰা ষ্টাৰ্ট হয় 5 ইয়াৰ্ছৰ পৰা আহিছে আচলতে 5 ইয়াৰ্ছৰ পৰা আহিছে একচুৱেলি 7 ইয়াৰ্ছৰ পৰা শিকিব লাগে মেণ্টেলি প্ৰিপাৰেশ্যন হয় কিন্তু 5 ইয়াৰ্ছৰ যিহেতু পেৰেণ্টছে ৰিকুৱেষ্ট কৰে সেইকাৰণে আমি ৰাখিছোঁ তেনেকৈ লাগলি ট্ৰেইনিং দি অলপ ফিজিকেল সেই হিচাপে ৰাখিছোঁ আৰু আৰু কিমান বছৰলৈকে মানে শিকিব পাৰি একচুৱেলি এইটো একচুৱেলি কোৰ্চ এটা বেলেগ ধৰণৰ হয় আপোনাৰ কোৰ্চটো হ'ল কেনেকুৱা ধৰণৰ ধৰক আপোনাৰ এডমিশ্যন লোৱাৰ পিছত এক্সামিশ্যন হৈ থাকে এক্সামিশ্যন আপগ্ৰেড হৈ থাকে 2 ইয়াৰ্ছ বা 2.5 বছৰৰ ভিতৰত কমপ্লিট হৈ যায় আৰু ৰেগুলাৰ কৰি থাকিলে বয়সৰ কোনো সীমা নাই বুঢ়া বয়সলৈকে থাকি যায় টাইকাণ্ডোত কোনো সীমা নাই কিন্তু হয় আৰু এইটো ইণ্ডিয়ান অলিম্পিকত আছে আসাম অলিম্পিকত কপ্লাইছ গেমছ হয় আৰু ইয়াৰ বেনিফিটটো হ'ল আপোনাৰ কেনেকৈ ইয়াতো স্পৰ্টছ কটাত আহি যায় গোটেইখিনি বস্তু আৰু ইয়াতে হ'ল কি আপোনাৰ গোটেইকেইটা ফেচিলিটি আছে গভৰ্ণমেণ্টে ফেচিলিটি দিছে আৰু ভাল খেলুৱৈ দিলে তাৰপিছত স্কলাৰশ্বিপ আহে স্কুল গেমছ আছে খেলো ইণ্ডিয়া আছে আপোনাৰ গোটেইখিনি আছে আহক আহক চবে ওলাই আহক পেৰেণ্টছে ওলাই আহক ল'ৰা ছোৱালীক এডমিশ্যন দিয়ক টাইকাণ্ডোত দিয়ক টাইকাণ্ডো ধুনীয়া গেমছ ৱৰ্ল্ড ফেমাছ গেমছ হয় টিকলি হাই কৈ দিয়া হাই কৈ দিয়া হাই কৈ দিয়া হাই কৈ দিয়া এইফালে এইফালে মোৰ ফালে ইমান টাইকাণ্ডো জানা টাইকাণ্ডো জানা এনেকে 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 শিকি আছা ই দিছেতো নাম কেইটা কোৱাচোন দেই চবৰে কোৱাচোন কোৱাচোন হয় নেকি তোমাৰ হয় নেকি দাঁতকেইটা কি খাইছে কি খাইছিলা চকলেট
চুকে খাইছিলা এখিনি গোটে স্টুডেন্ট হয় টাইকান্ডোর কেনেকুৱা অনুভৱ কেনেকুৱা লাগে উঠনিতে কৰি দৌৰি মিলি হ্যাঁ কেনেকুৱা লাগে বহুত ভাল লাগে জুই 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 নে পুরা কিমান দিনৰ পৰা শিকি আছা দুই বছৰ পৰা শিকি আছা জুয়ে কোৱা অলপ কোনোবা সন্মুখত আহিলে পুৰা গুচা মাৰি পেলাই দিব পাৰিবনে বা বঢ়িয়া একদম আৰে আমি কি কৰি আছোঁ গোটেই ইমান টিকলা টিকলিছ ইমান দুই বছৰ তিনি বছৰৰ পৰা শিকি আছে সবাই তো সবলৈ বহুত বহুত শুভেচ্ছা থাকিল বেষ্ট টু বেষ্ট যাতে ষ্টেট লেভেল তাৰপিছত নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেললৈকে যাব পৰা ঠিক আছে অ'কে বাই বাই দিয়া বাই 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 আৰু এবাৰ কৈ দিয়া বুম বুম দুই বুলি কৈ দিয়া বুম বুম দুই মাথাত অলপ মালকম আছে ছোৱালীজনীৰে ওচৰতে সেই বেডমিণ্টন কিবা খেলি আছিলে তাহাঁতক এটলিষ্ট অকণমানটো কথা পাতিব পাৰিলোঁ এনে এনে গুচি আহিলোঁ ঠাণ্ডাটো মানে কেনেকুৱা বহুত হ'ল আৰু আন্ধাৰ হৈ আছে ইফালে বাহিৰত ওলাই দেখিছোঁ পোহৰে হৈ আছে সেইটো ছাইডত চুইমিং পুল এটা আছে এইটো বন্ধ হৈ আছে এইটো ষ্টেডিয়াম অহ মনত পৰিছে সৰস্বতী পূজাৰ সময়ত চি এম আহিছিল বঙাইগাঁৱত আধাশিলা এটা স্থাপন কৰিছে আৰু এটা ষ্টেডিয়াম হৈ আছে নৰ্থ বঙাইগাঁৱত এইটোতো ষ্টেডিয়াম বা স্পৰ্টছৰ লগত জড়িত এইবোৰ বস্তু নহয় জানো ইয়াৰ উপৰি আৰু কিবা কিবি ডেভেলপমেণ্ট হ'ব গৈ আছে চুন কিয়া কিয়া ডেভেলপমেণ্ট হ'নে যাৰাহে মচিকে মুখছে ঠিক আছে অসমীয়াত কম কিন্তু অ'কে আণ্ডাৰষ্টেণ্ড কাৰণে ঠিকে দুগ্ধ মানে কি গাখীৰ মৎস মানে কি মৎস্য মানে মাছলি মাছ বোলে দুগ্ধ সংশোধন আৰু পেকেজিং উদ্যোগৰ শুভ উন্মোচন অলৰেডি হৈ গ'ল চি এম ডাঙৰীয়াই কৰিছে সেইখিনিত এটা ভাল ডেভেলপমেণ্ট হ'ব যদি ফেক্টৰীটো গঢ়ি উঠে তেতিয়াহ'লে পানীটো বা গাখীৰটো যদি মিক্স কৰে তেতিয়াহ'লে সেইখিনি ওলাই পৰিব ঠিক আছে প্ৰজেক্ট সম্পূৰ্ণাৰ অধীনত মৎস্য আঁচনি এটা আৰু কি কি কৰিছে ষ্টাৰ্ট কৰিছে ঠিক আছে এইটো হয়তো মানে মাছ পুহিব মাছৰ চাপ্লাইটো বাঢ়িব গেলা পচা মাছ খোৱা বন্ধ হ'ব তেনেকুৱা ডেভেলপমেণ্ট দুটা দুটা ষ্টেডিয়াম বনিব ন বঙাইগাঁৱত এইটো এটা আৰু এটা ক'ত হ'ব নিউ বঙাইগাঁও নৰ্থ বঙাইগাঁও এতিয়া আমি মোৰ আজি চাগে পাঁচ নম্বৰ দিন হ'ব আজি ষ্টেডিয়াম মানে কি এক্সপ' এতিয়া আমি গৈ আছোঁ এক্সপত ভাগিনক দিছোঁ কেমেৰা প্ৰেক্টিচ কৰাই আছোঁ নষ্ট কৰিব লাগিব ন মোৰ দৰে ঠিক আছে ইহঁত বাৰ বহুত জ্যাদা ভিৰ হে ঠিক আছে হামলোক এছে যাতে হে হম ছাইড কাট কৰকে যায়গে পইচা তো আমাৰ টিকেট লৈ নাই পইচা হ্যাঁ ও লটাৰী তো আহি যায় হাম হামকো তো জিন্দগি মে জীৱনতো লটাৰী কেতিয়া পাই পোৱা নাই ইয়াতে লটাৰী ব্যৱস্থা আছে অলৰেডি আগতে চাৰিদিন আহিলোঁ চাৰিখন লটাৰী তাতে হেৰি কৰিছোঁ আমাৰ ইউটিউবাৰক লাগে এইখন ট্ৰেক্টৰ বুজি পাইছে নে ফুচকা অৰ্ডাৰ দিলোঁ মানে মাহীয়ে ফাৰ্ষ্ট ইউটিউব ইনকাম কৰিছে তাৰ আমাক খানা দিয়াই নাছিল আমি ফুচকা আৰু টুচকা ফুচকা আৰু টুচকা খাই ভ্লগটো যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক তো একদম এখন সকলোৱে ভাল হওক লগতে মোৰো তো টাটা বাই বাই টাটা বাই বাই বুম বুম জুই জুইটো আজি পুৰা নুমায়ে গৈছে একো নাই টাটা চবকে